হেল্ল' এভৰিওৱান, সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেল ক্ৰেক এডিয়াৰীলৈ। আজি লৈ আহিছোঁ মই চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ বাবে কিছুমান অতি প্ৰয়োজনীয় প্ৰশ্ন উত্তৰ। এনেধৰণৰ প্ৰশ্ন উত্তৰবোৰ অহাৰ সম্ভাৱনা আছে, গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাবা। আৰু যিসকল ভিউৱাৰ্ছে এতিয়ালৈকে মোৰ ক্ৰেক এডিয়াৰী চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই, প্লিজ তোমালোকে ছাবস্ক্ৰাইব কৰি ল'বা আৰু নিজৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা। এতিয়া পলম নকৰাকৈ বোলে ভিডিঅ'টোলৈ আগবাঢ়োঁ। আজি প্ৰথম প্ৰশ্নটো হৈছে, ভাৰতৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী কোন? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ, সুচেতা কৃপালিনী। মনত ৰাখিবা, সুচেতা কৃপালিনী হৈছে ভাৰতৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী। তেওঁৰ কাৰ্যকাল আছিল 1963 চনৰ পৰা 1967 চনলৈ। পৰৱৰ্তী প্ৰশ্ন, শ্ৰীমন্ত শংকৰদেৱৰ কলাক্ষেত্ৰ ক'ত অৱস্থিত? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন বি, গুৱাহাটীত। পৰৱৰ্তী প্ৰশ্ন, আকাশবন্তিৰ তলত উল্লেখিত কোনটো বিহুত জ্বলোৱা হয়? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ, কাতি বিহুৰ সন্ধিয়া। কাতি বিহুৰ সন্ধিয়া আকাশবন্তি জ্বলোৱা হয়। পৰৱৰ্তী প্ৰশ্ন, কোন ঠাইত অসম আৰক্ষীৰ প্ৰশিক্ষণ কেন্দ্ৰ আছে? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন চি, দেৰগাঁৱত। পৰৱৰ্তী প্ৰশ্ন, জ্ঞানপীঠ বঁটা বিজয়ী অসমৰ প্ৰথমগৰাকী সাহিত্যিকৰ নাম কি? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন বি, ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। পৰৱৰ্তী প্ৰশ্ন, অসমৰ আটাইতকৈ ওখ পাহাৰ শ্ৰেণীটোৰ নাম কি? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন চি, বৰাইল পাহাৰ। অসমৰ আটাইতকৈ ওখ পাহাৰ শ্ৰেণীটোৰ নাম হৈছে বৰাইল পাহাৰ। পৰৱৰ্তী প্ৰশ্ন, শচীন তেণ্ডুলকাৰক কোন চনত ভাৰত ৰত্ন বঁটা প্ৰদান কৰা হৈছিল? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন বি, 2014 চনত। পৰৱৰ্তী প্ৰশ্ন, অসমৰ শাস্ত্ৰীয় নৃত্য কি? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন চি, সত্ৰীয়া। পৰৱৰ্তী প্ৰশ্ন, নৰকাসুৰে প্ৰতিষ্ঠা কৰা বংশটোৰ নাম কি আছিল? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন ডি, ভম বংশ। পৰৱৰ্তী প্ৰশ্ন, মহাভাৰতত উল্লেখিত কুন্দন ৰজাই কুৰুক্ষেত্ৰ যুদ্ধত কৌৰৱসকলৰ হৈ যুঁজিছিল? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ, ভগদত্ত। পৰৱৰ্তী প্ৰশ্ন, ভাৰতীয় নাগৰিকৰ মৌলিক কৰ্তব্য কেইটা? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন বি, 11টা। ভাৰতীয় নাগৰিকৰ মৌলিক কৰ্তব্য হৈছে 11টা। পৰৱৰ্তী প্ৰশ্ন, আহোমসকলৰ সৰ্বশ্ৰেষ্ঠ ৰজাজন কোন আছিল? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন বি, স্বৰ্গদেউ ৰুদ্ৰসিংহ। মনত ৰাখিবা, আহোমসকলৰ সৰ্বশ্ৰেষ্ঠ ৰজাজন হৈছে স্বৰ্গদেউ ৰুদ্ৰসিংহ। পৰৱৰ্তী প্ৰশ্ন, অসমৰ পৰা মিজোৰাম কেতিয়া পৃথক হৈছিল? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ, 1972 চনত। 1972 চনত অসমৰ পৰা মিজোৰাম পৃথক হৈছিল। পৰৱৰ্তী প্ৰশ্ন, ভাঙনি কোঁৱৰ বুলি কাক জনা যায়? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ, আনন্দ চন্দ্ৰ আগৰৱালা। মনত ৰাখিবা, ভাঙনি কোঁৱৰ আনন্দ চন্দ্ৰ আগৰৱালাক জনা যায়। পৰৱৰ্তী প্ৰশ্ন, ভাৰতৰ প্ৰথম মহিলা প্ৰধানমন্ত্ৰী কোন? শুদ্ধ উত্তৰটো হৈছে অপচন এ, ইন্দিৰা গান্ধী। মনত ৰাখিবা, ভাৰতৰ প্ৰথম মহিলা প্ৰধানমন্ত্ৰী হৈছে ইন্দিৰা গান্ধী। পৰৱৰ্তী প্ৰশ্ন, চুতীয়া ৰাজ্যৰ প্ৰথম শাসক কোন আছিল? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন বি, বীৰপাল। বীৰপাল চুতীয়া ৰাজ্যৰ প্ৰথম শাসক আছিল। পৰৱৰ্তী প্ৰশ্ন, নাও খেল কোন সংস্কৃতিৰ অৱদান? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন বি, বৈষ্ণৱ সংস্কৃতিৰ। পৰৱৰ্তী প্ৰশ্ন, দিল্লী চেলো শ্লোগান কোনে প্ৰস্তুত কৰিছিল? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ, সুভাষ চন্দ্ৰ বসু। সুভাষ চন্দ্ৰ বসুৱে দিল্লী চেলো শ্লোগান
প্রস্তুত করেছিল। পরবর্তী প্রশ্ন, অসম বিধানসভার প্রথম অধ্যক্ষ কোন আছিল? তলর অপশন চারিটার ভিতর শুদ্ধ উত্তরটি হয়েছে অপশন এ বসন্ত দাস। বসন্ত দাস আছিল অসম বিধানসভার প্রথম অধ্যক্ষ। পরবর্তী প্রশ্ন, প্রথম অসমীয়া ছপা পুথিখনের নাম কি? তলর অপশন চারিটার ভিতর শুদ্ধ উত্তরটি হয়েছে অপশন বি ধর্মপুস্তক। মনত রাখিবা, প্রথম অসমীয়া ছপা পুথিখনের নাম হয়েছে ধর্মপুস্তক। পরবর্তী প্রশ্ন, কানকুয়া পুথিখন কোনে রচনা করেছিল? তলর অপশন চারিটার ভিতর শুদ্ধ উত্তরটি হয়েছে অপশন সি শ্রীধর কন্দলি। শ্রীধর কন্দলিয়ে কানকুয়া পুথি রচনা করেছিল। পরবর্তী প্রশ্ন, খেন রাজবংশ কোনে প্রতিষ্ঠা করেছিল? তলর অপশন চারিটার ভিতর শুদ্ধ উত্তরটি হয়েছে অপশন বি নীলধ্বজ। নীলধ্বজে খেন রাজবংশ প্রতিষ্ঠা করেছিল। পরবর্তী প্রশ্ন, অসমের প্রধান নদীখনের নাম কি? তলর অপশন চারিটার ভিতর শুদ্ধ উত্তরটি হয়েছে অপশন এ ব্রহ্মপুত্র। মনত রাখিবা, অসমের প্রধান নদীখনের নাম হয়েছে ব্রহ্মপুত্র। পরবর্তী প্রশ্ন, অসমত কেইখন রাষ্ট্রীয় উদ্যান আছে? তলর অপশন চারিটার ভিতর শুদ্ধ উত্তরটি হয়েছে অপশন সি সাতখন। আৰু এই হাতখন হৈছে এক নম্বৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, দুই নম্বৰ ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান, তিনি নম্বৰ ওৰাং ৰাষ্ট্ৰীয় উদ্যান, চাৰি নম্বৰ মানস ৰাষ্ট্ৰীয় উদ্যান, পাঁচ নম্বৰ নামেৰি ৰাষ্ট্ৰীয় উদ্যান, ছয় নম্বৰ দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যান আৰু সাত নম্বৰ ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান। পৰৱৰ্তী প্ৰশ্ন, অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যানক ক্ষুদ্ৰ কাজিৰঙা বুলি কোৱা হয়? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ওৰাং ৰাষ্ট্ৰীয় উদ্যান। মনত ৰাখিবা, অসমৰ ওৰাং ৰাষ্ট্ৰীয় উদ্যানক ক্ষুদ্ৰ কাজিৰঙা বুলি কোৱা হয়। পৰৱৰ্তী প্ৰশ্ন, সাহিত্য একাডেমী বঁটাপ্ৰাপ্ত প্ৰথম অসমীয়া কাব্যগ্ৰন্থ বনফুলৰ ৰসক কোন? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি যতীন্দ্ৰনাথ দুৱৰা। মনত ৰাখিবা, যতীন্দ্ৰনাথ দুৱৰা হৈছে সাহিত্য একাডেমী বঁটাপ্ৰাপ্ত প্ৰথম অসমীয়া। পরবর্তী প্রশ্ন, বাংলা ছবিত অভিনয় করা প্রথম অসমীয়া শিল্পী কোন? তলৰ অপশন চারিটার ভিতর শুদ্ধ উত্তরটি হয়েছে অপশন সি প্রেমথেক বৰুৱা। বাংলা ছবিত অভিনয় করা প্রথম অসমীয়া হয়েছে প্রেমথেক বৰুৱা। পরবর্তী প্রশ্ন, মাটিকালি ক্ষেত্রত অসমৰ সর্ববৃহৎ জিলাখনের নাম কি? তলৰ অপশন চারিটার ভিতর শুদ্ধ উত্তরটি হয়েছে অপশন বি কার্বি আংলং। মাটিকালি ক্ষেত্রত অসমৰ সর্ববৃহৎ জিলাখনৰ নাম হৈছে কার্বি আংলং। পরবর্তী প্রশ্ন, মোৱামৰীয়া বিদ্রোহ কিমান চনত হৈছিল? তলৰ অপশন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশন এ 1769 চনত। মোৱামৰীয়া বিদ্রোহ 1769 চনত হৈছিল। পরবর্তী প্রশ্ন, অসমৰ বিহুৱে কিমান চনত গিনিজ বুকত স্থান লাভ কৰিছিল? এই প্রশ্নটো খুবই প্রয়োজনীয় প্রশ্ন। তলৰ অপশন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশন বি 2023 চনৰ 13 এপ্ৰিলত। অসমে আন্তঃৰাষ্ট্ৰীয় সীমা কেইখন দেশৰ লগত ভাগ কৰে? তলৰ অপশন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশন সি দুখন। লগতে জানি থবা, এই দুখন হৈছে বাংলাদেশ আৰু ভূটান। পৰৱৰ্তী প্ৰশ্ন, পুৱামুপ্পা ক'ত অৱস্থিত? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি হাজো। পুৱামক্কা হাজোত অৱস্থিত। পৰৱৰ্তী প্ৰশ্ন, কাৰ দিনত হাজোত হয়গ্ৰীৱ মাধৱ মন্দিৰ নিৰ্মাণ কৰা হৈছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ৰঘুদেৱ। পৰৱৰ্তী প্ৰশ্ন, ৰঙিয়া কৃষক বিদ্ৰোহ কেতিয়া সংগঠিত হৈছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি 1893 চনত। পরবর্তী প্রশ্ন, কলিয়াভোমরা সেতু নামৰ দলংখন কোনে আনুষ্ঠানিকভাৱে উদ্বোধন কৰিছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ৰাজীৱ গান্ধীয়ে। পরবর্তী প্রশ্ন, অসম সর্বশিক্ষা মিশন কোন বছৰত প্ৰতিষ্ঠা হৈছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি 2001 চনত। মনত ৰাখিবা, 2001 চনত অসম সর্বশিক্ষা মিশন প্ৰতিষ্ঠা হৈছিল। পরবর্তী প্রশ্ন, মোৱামৰীয়া বিদ্রোহক আৰু কি নামেৰে জনা যায়? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি চেকনি কোবোৱা ৰণ। মোৱামৰীয়া বিদ্রোহক চেকনি কোবোৱা ৰণ বুলি জনা যায়।
পরবর্তী প্রশ্ন, নিম্নলিখিত কোনখন ঠাইক অসমৰ পিৰামিড বুলি জনা যায়? তলৰ অপশন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, চৰাইদেউ। পৰৱৰ্তী প্ৰশ্ন, যাদৱ পায়েঙৰ একক প্ৰচেষ্টাত গঢ় লৈ উঠা বনাঞ্চলখনৰ নাম কি? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, মলাই বনাঞ্চল। পৰৱৰ্তী প্ৰশ্ন, হয়গ্ৰীৱ মাধৱ মন্দিৰ হাজোৰ কোন পাহাৰৰ ওপৰত অৱস্থিত? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, মণিকূট পাহাৰ। পৰৱৰ্তী প্ৰশ্ন, কিমান চনত লক্ষ্মীনাথ বেজবৰুৱাক ৰসৰাজ উপাধি প্ৰদান কৰা হৈছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, 1931 চনত। 1931 চনত লক্ষ্মীনাথ বেজবৰুৱাক ৰসৰাজ উপাধি প্ৰদান কৰা হৈছিল। পৰৱৰ্তী প্ৰশ্ন, অসমত কোনজন ৰজাই প্ৰথম মাটিজুৰি প্ৰথাৰ প্ৰচলন কৰিছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, গদাধৰ সিংহ। পৰৱৰ্তী প্ৰশ্ন, তলত উল্লেখ কৰা কোন মন্দিৰক অসমৰ খাজুৰাহু বুলি জনা যায়? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, মদন কামদেৱ মন্দিৰ। পৰৱৰ্তী প্ৰশ্ন, অসমক কেতিয়া বেংগালৰ পৰা পৃথক কৰা হৈছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, 1876 চনত। তেতিয়া ইয়াৰ ৰাজধানী আছিল শ্বিলং। 1837 চনত অসমীয়া ভাষাৰ সলনি বঙালী ভাষাক চৰকাৰী ভাষা ঘোষণা কৰা হৈছিল, কিন্তু এই সময়ত অসমীয়া ভাষাক পুনৰ স্বমৰ্যাদা প্ৰদান কৰা হয়। পৰৱৰ্তী প্ৰশ্ন, অসমীয়া সাহিত্যৰ বুৰঞ্জীৰ লেখক কোন? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, দেৱেন্দ্ৰনাথ বেজবৰুৱা। দেৱেন্দ্ৰনাথ বেজবৰুৱা অসমীয়া সাহিত্য বুৰঞ্জীৰ লেখক। পৰৱৰ্তী প্ৰশ্ন, অসম চাহ কোম্পানী কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল? তলত চাৰিটা অপশ্যন দি আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, 1839 চনত। লগতে জানি থব, অসমৰ প্ৰথম চাহ কোম্পানীৰ নাম অসম চাহ কোম্পানী। অসমৰ প্ৰথমখন চাহ বাগিচা হৈছে চাবুৱা চাহ বাগিচা। আনহাতে অসমৰ প্ৰথমজন চাহ খেতিয়ক হৈছে মণিৰাম দেৱান। তেখেতে 1853 চনত অসমত দুখন চাহ বাগিচা স্থাপন কৰিছিল। পৰৱৰ্তী প্ৰশ্ন, অসম কেতিয়া ইংৰাজৰ অধীন হয়? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, 1826 চনত। লগতে জানি থব, 1826 চনৰ য়াণ্ডাবৰ সন্ধিৰ চৰ্ত অনুসৰি অসম দেশ ইংৰাজৰ অধীন হয় আৰু অসমত ইংৰাজ শাসন প্ৰতিষ্ঠা হয়। পৰৱৰ্তী প্ৰশ্ন, তলৰ কোনডাল সীমাৰেখাই ভাৰত আৰু চীনক পৃথক কৰিছে? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, মেকমোহন লাইন। মনত ৰাখিব, মেকমোহন লাইনে ভাৰত আৰু চীনক পৃথক কৰিছে। পৰৱৰ্তী প্ৰশ্ন, ভাৰতৰ প্ৰথম কৃত্ৰিম উপগ্ৰহ আৰ্যভট্ট ক'ৰ পৰা উৎক্ষেপণ কৰা হৈছিল? তলৰ চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, ৰাছিয়া। ভাৰতৰ বিখ্যাত জ্যোতিৰ্বিদ আৰ্যভট্ট নামেৰে এই উপগ্ৰহটোৰ নাম নামাকৰণ কৰা হৈছিল। 1975 চনৰ 19 এপ্ৰিলত তাপস্তি নিয়াৰৰ পৰা কচমছ 3M উৎক্ষেপণ যানখনৰ সহায়ত ভাৰতে আৰ্যভট্ট উপগ্ৰহ উৎক্ষেপণ কৰিছিল। পৰৱৰ্তী প্ৰশ্ন, কোন তাৰিখে বিশ্ব ৰেড ক্ৰছ দিৱস পালন কৰা হয়? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, 8 মে'। 8 মে' তাৰিখে বিশ্ব ৰেড ক্ৰছ দিৱস পালন কৰা হয়। পৰৱৰ্তী প্ৰশ্ন, জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথম অসমীয়া মহিলাৰ নাম কি? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, ডক্টৰ মামণি ৰয়চম গোস্বামী। ডক্টৰ মামণি ৰয়চম গোস্বামী আছিল জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথম অসমীয়া মহিলা। পৰৱৰ্তী প্ৰশ্ন, ইছৰোৰ প্ৰথমগৰাকী চেয়াৰমেন কোন আছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, বিক্ৰম সাৰাভাই। বিক্ৰম সাৰাভাই ইছৰোৰ প্ৰথমগৰাকী চেয়াৰমেন আছিল। পৰৱৰ্তী প্ৰশ্ন, অসমত কোনে চাহ আৱিষ্কাৰ কৰিছিল? শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, ৰবাৰ্ট ব্ৰুচ। ৰবাৰ্ট ব্ৰুচে অসমত প্ৰথমে চাহ আৱিষ্কাৰ কৰিছিল। পৰৱৰ্তী প্ৰশ্ন, অসমীয়া খেলুৱৈ ভোগেশ্বৰ বৰুৱাক নিম্নলিখিত কিমান চনত অৰ্জুন বঁটাৰে সন্মানিত কৰা হৈছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, 1966 চনত। 1966 চনত ভোগেশ্বৰ বৰুৱাক অৰ্জুন বঁটাৰে সন্মানিত কৰা হৈছিল। পৰৱৰ্তী প্ৰশ্ন, হিন্দুবাদী গ্ৰহণ কৰা প্ৰথম আহোম ৰজা কোন আছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, চুহুংমুং। পৰৱৰ্তী প্ৰশ্ন, চপচকোট কোন জনগোষ্ঠীৰ উৎসৱ? নাগাসকলৰ, খাচীয়াসকলৰ, জয়ন্তীয়াসকলৰ, মিজোসকলৰ। এই অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, মিজোসকলৰ।
পৰৱৰ্তী প্ৰশ্ন উত্তৰ পূব ভাৰতৰ প্ৰথমখন হস্তি চিকিৎসালয় নিম্নলিখিত কোনখন ৰাজ্যত অৱস্থিত অসমত অৰুণাচল প্ৰদেশত ত্ৰিপুৰাত মেঘালয়ত এই অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ অসমত পৰৱৰ্তী প্ৰশ্ন অসমৰ দ্বিতীয়খন চিকিৎসা মহাবিদ্যালয়ৰ নাম কি তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি গুৱাহাটী চিকিৎসা মহাবিদ্যালয় পৰৱৰ্তী প্ৰশ্ন ভাৰতত সৰ্বপ্ৰথম স্থাপিত হোৱা বেংকটোৰ নাম কি তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি হিন্দুস্তান বেংক হিন্দুস্তান বেংক হৈছে ভাৰতত সৰ্বপ্ৰথম স্থাপিত হোৱা বেংক পৰৱৰ্তী প্ৰশ্ন বিশ্ব স্বাস্থ্য দিৱস কেতিয়া পালন কৰা হয় এক ডিচেম্বৰ পাঁচ ছেপ্টেম্বৰ সাত এপ্ৰিল পোন্ধৰ মাৰ্চ এই অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি সাত এপ্ৰিল পৰৱৰ্তী প্ৰশ্ন ভাৰতৰ প্ৰথমটো প্ৰতিৰক্ষা বিশ্ববিদ্যালয় ক'ত অৱস্থিত তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি হাৰিয়ানা পৰৱৰ্তী প্ৰশ্ন ৰাজেশ্বৰ সিংহক বিয়া দিয়া জয় সিংহৰ ছোৱালীৰ নাম কি আছিল তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি কুৰুংগ নয়নী ৰাজেশ্বৰ সিংহক বিয়া দিয়া জয় সিংহৰ ছোৱালীজনীৰ নাম আছিল কুৰুংগ নয়নী পৰৱৰ্তী প্ৰশ্ন গুৱাহাটী বশিষ্ঠাশ্ৰম কোন আহোম ৰজাৰ দিনত নিৰ্মাণ কৰা হৈছিল তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ৰাজেশ্বৰ সিংহ পৰৱৰ্তী প্ৰশ্ন ফাৰকান্দি উৎসৱ অসমৰ কোন জনগোষ্ঠীৰ লোকৰ দ্বাৰা পালন কৰা হয় তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ৰাভা ফাৰকান্দি উৎসৱ ৰাভাসকলে পালন কৰে পৰৱৰ্তী প্ৰশ্ন শ্ৰীমন্ত শংকৰদেৱ স্বাস্থ্য বিজ্ঞান বিশ্ববিদ্যালয়খন নিম্নলিখিত কিমান চনত স্থাপন কৰা হৈছিল তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি দুহেজাৰ ন চনত মনত ৰাখিব শ্ৰীমন্ত শংকৰদেৱ স্বাস্থ্য বিজ্ঞান বিশ্ববিদ্যালয় দুহেজাৰ ন চনত স্থাপন কৰা হৈছিল পৰৱৰ্তী প্ৰশ্ন মাউণ্ট এভাৰেষ্ট আৰোহণ কৰা প্ৰথমগৰাকী অসমীয়া কোন তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি তৰুণ শইকীয়া তৰুণ শইকীয়া হৈছে মাউণ্ট এভাৰেষ্ট আৰোহণ কৰা প্ৰথমগৰাকী অসমীয়া পৰৱৰ্তী প্ৰশ্ন মানৱ শৰীৰৰ ৰং কিহৰ কৰা হয় তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি মেলানিন পৰৱৰ্তী প্ৰশ্ন ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অসমৰ কিমানতম মুখ্যমন্ত্ৰী তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি পোন্ধৰতম হিমন্ত বিশ্ব শৰ্মা অসমৰ পোন্ধৰতম মুখ্যমন্ত্ৰী পৰৱৰ্তী প্ৰশ্ন অসমৰ ক্ষুদ্ৰতম অভয়াৰণ্যখনৰ নাম কি পবিতৰা অভয়াৰণ্য লাওখোৱা অভয়াৰণ্য গৰমপানী অভয়াৰণ্য বৰনদী অভয়াৰণ্য এই অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি গৰমপানী অভয়াৰণ্য পৰৱৰ্তী প্ৰশ্ন ৰঙীন ফটোৰ উদ্ভাৱন কোনে কৰিছিল তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি জেমছ কাৰ্ল মেক্সৱেল জেমছ কাৰ্ল মেক্সৱেলে ৰঙীন ফটোৰ উদ্ভাৱন কৰিছিল পৰৱৰ্তী প্ৰশ্ন বৰ্তমান অসমৰ জিলা কেইখন একত্ৰিশখন ঊনত্ৰিশখন পঁয়ত্ৰিশখন ছয়ত্ৰিশখন এই অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি পঁয়ত্ৰিশখন মনত ৰাখিবা বৰ্তমান অসমৰ জিলা হৈছে পঁয়ত্ৰিশখন পৰৱৰ্তী প্ৰশ্ন কলিংগ যুদ্ধ কৰা মৌৰ্য সম্ৰাটগৰাকী কোন আছিল তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ অশোক পৰৱৰ্তী প্ৰশ্ন মাটিকালিৰ ভিত্তিত ভাৰতবৰ্ষৰ আটাইতকৈ সৰু ৰাজ্য কোনখন তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ গোৱা মনত ৰাখিব মাটিকালিৰ ভিত্তিত ভাৰতবৰ্ষৰ আটাইতকৈ সৰু ৰাজ্যখন হৈছে গোৱা পৰৱৰ্তী প্ৰশ্ন অসম সাহিত্য সভাৰ চতুৰ্থজন সভাপতি কোন আছিল তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি হেমচন্দ্ৰ গোস্বামী পৰৱৰ্তী প্ৰশ্ন অসমৰ বৃহত্তম ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম কি কাজিৰঙা ডিব্ৰু চৈখোৱা মানা ওপৰ এটাও নহয় এই অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান অসমৰ সৰ্ববৃহৎ ৰাষ্ট্ৰীয় উদ্যান পৰৱৰ্তী প্ৰশ্ন কাউপি জলপ্ৰপাত কোনখন ৰাজ্যত অৱস্থিত অসমত মণিপুৰ মিজোৰাম অৰুণাচল প্ৰদেশ এই অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি মিজোৰাম পৰৱৰ্তী প্ৰশ্ন ভাৰত সংবাদ নামৰ গ্ৰন্থখনৰ প্ৰণেতা কোন
তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন ডি জৱাহৰলাল নেহৰু। পৰৱৰ্তী প্ৰশ্ন, হাছা কেনান নামৰ উৎসৱ অসমৰ কোনটো জনগোষ্ঠীয়ে উদযাপন কৰে? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন বি কাৰ্বি জনগোষ্ঠীয়ে। হাছা কেনান নামৰ উৎসৱ কাৰ্বি জনগোষ্ঠীয়ে উদযাপন কৰে। পৰৱৰ্তী প্ৰশ্ন, অসমৰ ডিমা হাছাও জিলাত থকা পৰ্বত পাহাৰ শ্ৰেণীটোৰ নাম কি? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন চি বৰাইল পৰ্বত। পৰৱৰ্তী প্ৰশ্ন, ভূপেন হাজৰিকা সেতু নামৰ দলংখন কিমান চনত আনুষ্ঠানিকভাৱে উদ্বোধন কৰা হৈছিল? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন চি 2017 চনত। পৰৱৰ্তী প্ৰশ্ন, অসম সাহিত্য সভাৰ 2020 চনৰ অধিৱেশন ক'ত অনুষ্ঠিত হৈছিল? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন বি শুৱালকুছিত। পৰৱৰ্তী প্ৰশ্ন, ভাৰতৰ প্ৰথম ৰামচাৰ ছাইট কোনটো? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন চি চিল্কাহ্ৰদ। পৰৱৰ্তী প্ৰশ্ন, পলাশীৰ যুদ্ধ কিমান চনত হৈছিল? 1759 চনত, 1757 চনত, 1758 চনত, 1760 চনত। এই অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন বি 1757 চনত। পৰৱৰ্তী প্ৰশ্ন, অসমৰ প্ৰথম মহিলা IAS কোন আছিল? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ পাৰুল দাস। পৰৱৰ্তী প্ৰশ্ন, বাথৌ পূজা অসমৰ কোনটো জনজাতিয়ে পালন কৰে? তিৱাসকল, বড়োসকল, কাৰ্বিসকল, ৰাভাসকলে। এই অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন বি বড়োসকলে। বাথৌ পূজা বড়োসকলে উদযাপন কৰে। পৰৱৰ্তী প্ৰশ্ন, সংবিধান সভাৰ খচৰা কমিটিত থকা অসমৰ সদস্যজন কোন আছিল? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ চৈয়দ মহম্মদ ছাদুল্লাহ। সংবিধান সভাৰ খচৰা কমিটিত থকা অসমৰ সদস্যজন হৈছে চৈয়দ মহম্মদ ছাদুল্লাহ। পৰৱৰ্তী প্ৰশ্ন, হিউৱেন চাং অসমলৈ অহাৰ সময়ত কামৰূপৰ ৰজা কোন আছিল? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন ডি কুমাৰ ভাস্কৰ বৰ্মন। পৰৱৰ্তী প্ৰশ্ন, ৰিক্ষান উৎসৱ কোন জনগোষ্ঠীৰ লোকে উদযাপন কৰে? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ আহোম। পৰৱৰ্তী প্ৰশ্ন, অসম গ্ৰাম্য চৰকাৰ আইন কেতিয়া গৃহীত হৈছিল? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ 1926 চনত। পৰৱৰ্তী প্ৰশ্ন, তলৰ কোনখন ৰাজ্যত বৃহত্তম বদ্বীপ সুন্দৰবন অৱস্থিত? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন চি পশ্চিমবংগ। পৰৱৰ্তী প্ৰশ্ন, মোক তেজ দিয়া মই তোমালোকক স্বাধীনতা দিম এই বিখ্যাত বাণীটো কোন ভাৰতীয় নেতাই আছিল? মহাত্মা গান্ধী, সুভাষ চন্দ্ৰ বসু, জৱাহৰলাল নেহৰু, বি আৰ আম্বেদকাৰ। এই অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন বি সুভাষ চন্দ্ৰ বসু। মনত ৰাখিবা, মোক তেজ দিয়া মই তোমালোকক স্বাধীনতা দিম এই বাক্যটো সুভাষ চন্দ্ৰ বসুৱে কৈছিল। পৰৱৰ্তী প্ৰশ্ন, কলিয়া বুমৰা সেতুৰ নামৰ দলংখন কিমান চনত আনুষ্ঠানিকভাৱে উদ্বোধন কৰা হৈছিল? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে 1987 চনত। পৰৱৰ্তী প্ৰশ্ন, অগ্নিগড় কোনে সজাইছিল? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন বি বাণ ৰজাই। অগ্নিগড় বাণ ৰজাই সজাইছিল। পৰৱৰ্তী প্ৰশ্ন, নামঘোষাত কিমানটা ঘোষা আছে? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন বি 1000টা। নামঘোষাত 1000টা ঘোষা আছে।